নমস্কাৰ নমস্কাৰ, অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। উঠিলোঁ, উঠিয়ে চাৰিওফালে বৌহঁতৰ ঘৰত ইমান ধুনীয়া, য'ত আছোঁ মই মানে দাদা বৌহঁতৰ ঘৰৰ ওচৰত, ইমান ধুনীয়া গছ গছনি চাৰিওফালে, বৰ ধুনীয়া। বাৰাণ্ডাতে বহি আছিলোঁ মই বহুত সময়, গা পা ধুই গোঁসাই চাকি দি মেলি চাহ একাপ খাই। এইবোৰ দেখিছেনে, খুব আছে চেগুন গছ আছে বাহিৰফালে, আৰু গোটেই পৰিৱেশটো বৰ ভাল চাৰিওফালে, ঘৰৰ চাৰিওফালে গছেই গছ, মানে এটা পুখুৰীও আছে, বৰ ধুনীয়া লাগিছে পৰিৱেশটো। সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো মই অলপ বাহিৰতে আৰম্ভ কৰোঁ। এইবোৰ গছ গছনি, মই এনেও গছ গছনিৰ মাজত থাকি খুব ভাল পাওঁ এইবিলাক। আৰু বৌহঁতৰ ঘৰত এডাল ৰবাব টেঙা আছে, তিনিটামান ৰবাব টেঙা লাগি আছে, আৰু খালে নেকি বৌহঁতে, মই দাদাক ক'লোঁ দাদা ৰবাব টেঙা খাব পৰা হৈছে যদি দিয়কচোন খাওঁ বুলি, আনিব গৈছে ৰবাব টেঙা খাম এতিয়া। ৰবাব টেঙা খাম দেই, ওৱা ববি টিংটোত পানী অলপ লৈ আছে, আৰু নিমখ চিমখ লৈ আনা। ৰবাব টেঙা খাব লাগে বোলে, বহুত ভাল, বতৰৰ ওপৰত বতৰত খালে দেহা মন ভালে থাকে। হাত ধুব পৰাকে লৈ আহিলে হ'ব, আৰু কাঁহীখন আনিছো, নিমখ অকণ লৈ আনা, বাৰাণ্ডাতে বহি লৈছো, আৰু হেৰি জলকীয়া নাই, খাবা জানো মোৰ পেটটো পুৰি গৈছে, জলকীয়া এটা ল'ব পাৰা, লৈ খাম এটা আনা, অ কালি জলকীয়া নাম নহ'ল ন, বৌ মানে গাটো ভাল নহয় শুই আছে, আমি মানে দাদাকে বস্তু বিচাৰি আছো, টেঙা আচলতে আঘোণমহীয়া পথাৰত খোৱা সময়ত কেতিয়াও হ'ব নোৱাৰে, আমাৰ ইফালে কি কৰোঁ ধান কাটিবলৈ যেতিয়া যাওঁ, বৰষুণ বেয়া দেখোন ৰে, অ আৰু দুদিনমান লাগিছিলে, ভালকৈ পূৰ পোৱা নাই, তিতাকে লাগিছে মানে, আৰু দুদিনমান লাগিছে, হে পূৰত হোৱা নাই কাৰণে, একদম পূৰত হ'লে ৰখে ভৰ্তি হৈ যাব আৰু খাই আঘোণমহীয়া, আমাৰ সেইফালে আমি যেতিয়া হৈ আছিলোঁ, মই খেতিয়কৰ ছোৱালী দিয়কচোন, সেই বস্তুবোৰ মই বহুত মিছ কৰোঁ আচলতে, পথাৰত ৰবাব টেঙা নি কাষৰ ঘৰক, অ' খুৰী আঁহ খাওঁ, অ' বৌ আঁহ খাওঁ, এনেকৈ মাতি লৈ এক জাক হয় আৰু দুপৰীয়া সময়ত ৰবাব টেঙা, মই আমাৰ ঘৰৰ পৰা দুটা নিলোঁ ধৰক, বেলেগে আৰু দুটা নিলে, বেলেগে আৰু দুটা নিলে, এনেকৈ কৰোঁতে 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 তাৰমানে কেইবাটাও ৰবাব টেঙা হৈ যায়, সেই কথাবিলাক খুৰীহঁতে বৌহঁতে কিছুমান কথা পাতি হাঁহে আমাক কয়, ফূৰ্তি হাঁহি শিকিম দালি, কি যে ভাল লাগে নহয়, মই যে কিমান দিন পথাৰত ধান কাটিবলৈ যাবই পৰা নাই, নাই সেইটো পৰিৱেশ নোপোৱাই হ'লোঁ, আৰু সেইটো হেৰিটো হয় যে ৰোৱা দিনতো হয়, বাৰিষা দিনত যেতিয়া হাল বাই থাকে, তেতিয়া কি হয় কাষত যদি কোনোবাই হাল বাই থাকে, কাষতে ধৰক আমাৰ, আমি চাহ লৈ গৈছোঁ, কাষতে কোনোবাই হাল বাই আছে, মাতি পেলাই চাহ দিয়া, অ' ভিনদেউ বা অ' দাদা আহ চাহ খাহি, অ' ককাইদেউ আহ চাহ খাওঁ একেলগে, সিহঁতো আনিলোঁ আমাৰ, সিহঁতে হাল বাই থাকিলে,
সিহঁতে আনিলেও আমাৰ ভাইটিয়ে যেতিয়া হাল বাই থাকে বা দেউতাই হাল বাই থাকে দেউতাকো দিয়ে, আমি নিলেও আমি তেওঁলোকক দিওঁ। সেই বস্তুবোৰ মানে মই কেতিয়াবা বিৰাট মিছ কৰোঁ, মানে খুব মন যায়, নাপাওঁ আৰু সেইটো পৰিৱেশ নাপাওঁ, থিয়েটাৰত থাকিলে যে আৰু নাপাওঁ। তথাপিতো মই কোনোবা এবাৰ গৈছিলোঁ পথাৰলৈ ধান কাটিবলৈ, ঘৰত আমাৰ ইয়াত খৈৰাবাৰীত ধান কাটি থাকোঁতে চাহ দিবলৈ যাওঁতে দুমুঠিমান ধান কাটি চাইছিলোঁ। ববীয়ে কি কৰি আছানো? ঐ ও ববীয়ে ৰিলচ বনোৱাত ব্যস্ত, ৰিলচ ইনষ্টা ইনষ্টাগ্ৰামত ববীয়ে ভিডিঅ' দি থাকে, ময়ো দিওঁ মাজে মাজে, বনোৱা নাই হা, এই পিছত বনাবা এইফালে আহা। টেঙাটো খাই লওঁ, টেঙাটো হ'লে আৰু কিমান দেৰি লাগিব, এইটো খুব ভাল বুলি কয় দেই, ৰবা টেঙাটো খাব লাগে বোলে, বতৰটো একদম বেয়া কৰি আহিছে দেই, ছেকেণ্ড চাৰ্টিফিকেট দি আছে। নিদিলে হয় আচৰটো ভালকৈ বুজিবলৈ পালে, টিকেট দি আছে। আমাৰ আজি চাওমিন পাৰ্টি আছে ন গধূলি, কিন্তু ভিডিঅ' কৰিব নোৱাৰিম, তাতে কিবা গান চান বজাই দিয়ে যে মোৰ ফটোকে কপিৰাইট লাগি যায়, ভিডিঅ' বনাব নোৱাৰি। দাদাই খাব নেকি, খাব নেকি, বৌ দাদাই খাই বা, বৌ কিন্তু গা ভাল নাই, খাই দিলে ভাল পালে হয়, মোৰ টেঙা গুচোৱা হৈ গৈছে, কিমান সময়ত লাগেনো ন, জ্বলাটো খাবলৈ মানে মই জ্বলা কমকৈ খাই আছোঁ যে ভয় লাগে, তথাপিতো এটা দি দিওঁ জলকীয়া, আগতে একদম ভূত জলকীয়া পিটিকি খাইছিলোঁ টেঙাৰ লগত, ঠিকছে ভূত জলকীয়া দি দিওঁ, কি মজা লাগে খাই, টেঙা খালে ভাল পালে হয় অকণমান। হৈ গ'ল হৈ গ'ল হৈ গ'ল, টেঙা গুচোৱা হৈ গ'ল, এতিয়া আমি টেঙা খাম, পিছত ভাত খাব লাগিব, সমানে ভাগ কৰিছো চাহ পিয়া, সমান হৈছে নাই, সমান হৈছে, খাই লৈছো খাই।